হ্যালো বন্ধুসকল, সকলোকে নমস্কার জনাই মই আজিৰ ভিডিওটো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি মই কেইটামান মেথছৰ গুৰুত্বপূৰ্ণ কেইটামান কুৱেশ্যন লৈ আহিছোঁ আৰু আজি মই ছল্ভ কৰি দেখুৱাম। চ' আপোনালোকে যদি মন দি চাই তেনেহ'লে আপোনালোকে নিজেও শিকিব পাৰিব আৰু বেলেগকো শিকাব পাৰিব। আমি জানো যে মেথছটো অলপ আমাৰ কম বেছি কাৰণে সকলোৰে অলপ জ্ঞান থাকিব লাগে, বিশেষকৈ ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত। চ' আহক, দেৰি নকৰাকৈ আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এক নম্বর কোয়েশনটা হল যে তলৰ পৰা অপকৃত ভগ্নাংশটো বাছি উলিয়াব লাগে। সো প্রথমে আমি জানিব লাগিব যে অপকৃত ভগ্নাংশ কি। অপকৃত ভগ্নাংশ মানে আমি জানো এটা ভগ্নাংশত হৰ আৰু লব থাকে, মানে ওপৰৰ সংখ্যা যিটো থাকে, ওপৰৰ সংখ্যাটো লব হয়, তলৰ সংখ্যাটো হয় হৰ। গতিকে অপকৃত ভগ্নাংশ হবলৈ লবৰ মানটো ডাঙৰ হব লাগিব হৰতকৈ। যদি আমি ইয়াত যিটো আছে 11 আৰু 20, ইয়াত আছে তলৰ সংখ্যাটো ডাঙৰ কিন্তু ওপৰৰ সংখ্যাটো সৰু, সেইটো হিচাপত ইয়াতো 5 আৰু 2 আছে, 5টো ডাঙৰ হৈ গ'ল, 2টো সৰু হৈ গ'ল, 4 আৰু 3, 4টো ডাঙৰ ডাঙৰ, 3টো সৰু হৈ গ'ল। কিন্তু ইয়াত 3 আৰু 4 যে আছে, 4 4 4 এইটো লব, 3টো হৈ গ'ল হৰ, কিন্তু 3টো সৰু হৈ গ'ল, মানে হৰটো সৰু লবটো ডাঙৰ। চ' যদি হৰ সৰু হয় লবটো যদি ডাঙৰ হয় তেনেহ'লে এইটো হৈ যাব অপকৃত ভগ্নাংশ। ইয়াৰ এনচাৰটো হৈ গ'ল 4/3। ইয়াৰ ছেকেণ্ড কুৱেশ্যনটো হ'ল যে এটা বৰ্গৰ পৰিসীমা 20 চেণ্টিমিটাৰ যদি হয় তেনেহ'লে ইয়াৰ কালি কিমান হ'ব। চ' প্ৰথমে আমি জানিব লাগিব যে বৰ্গ কি আৰু বৰ্গৰ পৰিসীমাৰ ফৰ্মুলা কি। বৰ্গ মানে কি, স্কুৱেৰ, আৰু স্কুৱেৰ এটা স্কুৱেৰৰ 4টা বাহুৰ মাপ সমান থাকে, মানে এটা বাহু যদি 5 চেণ্টিমিটাৰ হয় 4টা বাহুৱে 5 5 5 হ'ব লাগিব। তেনে চাওক, 4টা বাহু, ইয়াত যদি আমি এটা বাহু যদি ইয়াত এ ধৰোঁ, এটো যদি বাহু ধৰোঁ তেনেহ'লে ইয়াৰ 4টা বাহু 4a, আৰু 4টা বাহুৰ ইয়াৰ পৰিসীমা দিয়া আছে 20 20 দিয়া আছে। ইয়াত এটা বাহু কিমান হ'ব, এটা ইয়াত যদি এ এটা বাহু ওলাব তেনেহ'লে 4টো এৰ লগত মাল্টিপ্লাই হৈ আছে, গতিকে সমান চিহ্ন যদি আমি ৰাইট চাইডত পঠাওঁ তেনেহ'লে ইয়াত হৰণ হৈ যাব, আৰু ইয়াত 4 আহি গ'ল। তেনে হৰণ কৰিলে 4 5 গুণ 20 আহিলে, মানে ইয়াৰ বাহু কিমান হৈ গ'ল 5। এতিয়া আমাৰ এনচাৰটো দিছে ইয়াৰ কালি কিমান হ'ব, কালি ইয়াৰ কালি ফৰ্মুলাটোৰ বাহু স্কুৱেৰ, বাহু যিমান আছে, এ যিমান আছে, ইয়াক যদি আমি স্কুৱেৰ কৰোঁ এইটো আমি পাম কালি পাই যাম। চ' এ পাইছোঁ 5, যদি আমি 5 স্কুৱেৰ কৰোঁ তেনেহ'লে 5, মানে 5 স্কুৱেৰ মানে 5 × 5, আৰু এইটোৰ এনচাৰ হ'ব 5 5 গুণ 25, তেনেহ'লে ইয়াৰ এনচাৰ আহি গ'ল 25। আৰু থাৰ্ড কুৱেশ্যনটো হ'ল মান উলিয়াব লাগে। মান উলিয়াটো কেনেকৈ দিছে, 5 × 3 + 10 / 3 + 2, ইয়াতে বদমাছ ৰুলটো এপ্লাই কৰিব লাগিব। বদমাছ ৰুলটোত কি হয়, প্ৰথমতে ফাৰ্ষ্ট ব্ৰেকেট যিটো আছে সেইটো ছল্ভ কৰিব লাগে। ইয়াতে 5 × 3, ইয়াত আছে 5 × 3 + 10 / 2, ইয়াত 3 + 2 আছে মানে ফাৰ্ষ্ট ব্ৰেকেট, 3 + 2 5 হৈ যায়। এতিয়া 5 × 3, 5 × 3 = 15 হৈ গ'ল, প্লাছ 10/5, মানে 10ক 5ৰে হৰণ হৈ আছে, 10ক যদি 5ৰে হৰণ কৰোঁ তেনেহ'লে 2 বাৰ যাব আৰু হৈ যাব 15 আৰু 2, 15 2 হৈ যাব 17, তেনেহ'লে ইয়াৰ এনচাৰটো আহিব 17। এতিয়া 4 নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ। 4 নম্বৰ কুৱেশ্যনটোত দিয়া আছে যে প্ৰকৃত ভগ্নাংশ বাছি উলিওৱা। প্ৰকৃত ভগ্নাংশ বাছি ওলাব দিছে, ইয়াত 3/4, 4/3, 8/3, 6/5 আছে। চ' এইটো প্ৰকৃত ভগ্নাংশ, আগতো আছিল অপকৃত ভগ্নাংশ। চ' অপকৃত ভগ্নাংশ যিটো আছিল তাৰ ইয়াত ওলোটা হ'ব। প্ৰকৃত ভগ্নাংশ মানে ইয়াত হৰৰ মানটো ডাঙৰ হ'ব লাগিব লবৰ মানতকৈ, তাৰমানে ইয়াত যিটো হৰ আছে 5 3 3 4, যিমান হৰ আছে ইয়াত হৰৰ মানটো লবতকৈ ডাঙৰ হ'ব লাগিব। ইয়াত 3 আছে কিন্তু 4তকৈ সৰু আছে, ইয়াতো 3 আছে 8তকৈ সৰু আছে, 5 আছে 6তকৈ সৰু আছে, কিন্তু ইয়াত 4 আছে 3তকৈ ডাঙৰ আছে, গতিকে এইটো হৈ যাব ইয়াৰ প্ৰকৃত ভগ্নাংশ। আৰু মনত ৰাখিব, প্ৰকৃত ভগ্নাংশৰ মান সদায় 1তকৈ সৰু হ'ব। 1তকৈ সৰু কেনেকৈ হ'ব, যেতিয়া হৰটো ডাঙৰ হৈ যায়, যেতিয়া ওপৰৰ লবটো যেতিয়া সৰু হ'ব, তেতিয়া যেতিয়া হৰণ কৰিব সদায় এনচাৰটো 1তকৈ সৰুৱে হ'ব। চ' নেক্সট কুৱেশ্যনলৈ আহিছোঁ, 5 নম্বৰ। 5 নম্বৰত দিয়া আছে মধ্যমান নিৰ্ণয় কৰা। মধ্যমা নিৰ্ণয় কৰিব দিছে আৰু কেইটামান সংখ্যা দিয়া আছে। চ' মধ্যমা কেনেকৈ নিৰ্ণয় কৰিব লাগে, প্ৰথমে আপুনি যিটো সংখ্যাটো দিয়া আছে সেইটো ঊৰ্ধ্বকমত লিখিব লাগিব, মানে সৰুৰ পৰা ডাঙৰলৈ লিখিব লাগিব।
সো ইয়াত দিয়া আছে 24, 18, 16, 19 আৰু 34। ইয়াত উৰ্দ্ধকমত লিখিবলৈ প্ৰথমে 16 লিখিব লাগিব, 16 কমা 16ৰ পিছত আহিব 18 কমা 18ৰ পিছত আহিল 19 কমা 19ৰ পিছত আহিব 24 আৰু 24ৰ পিছত আহিব 34। এতিয়া ইয়াত যিকেইটা সংখ্যা আছে তাৰ মধ্যমা নিৰ্ণয় কৰিবলৈ ইয়াত মাজৰ সংখ্যা যিটো আছে সেইটো হৈ যাব ইয়াৰ মধ্যমা। অৰ্থাৎ ইয়াৰ পৰা এইটো ফালৰ পৰা আপুনি চাব লাগিব আৰু এইটো ফালৰ পৰা আপুনি চাব লাগিব। চ' ইয়াত যিটো মাজৰ সংখ্যা থাকিলে এইটো হৈ যাব মধ্যমা, মানে 19 ইয়াৰ এনচাৰ হৈ যাব 19। 19 হ'ল এই সংখ্যাকেইটাৰ মধ্যমা। নেক্সট কুৱেশ্যন লৈ আহিছোঁ মই। নেক্সট কুৱেশ্যন আছে 6 নম্বৰ, এটা অংকৰে গঠিত ডাঙৰ যুগ্ম সংখ্যাটো কি হ'ব? কিন্তু এটা অংকই হ'ব লাগিব, মানে ছিংগল ডিজিট, ওৱান ডিজিট যিটো কয়, ওৱান ডিজিট কৈছে। কিন্তু এটা অংকৰে গঠিত ডাঙৰ যুগ্ম সংখ্যা, ইয়াত সকলোতকৈ ডাঙৰ 9 আছে, কিন্তু 9টো ইয়াৰ এনচাৰ নহয়, কাৰণ 9টো হৈ গ'ল অযুগ্ম সংখ্যা। কিন্তু যুগ্ম হ'বলৈ হ'ব কি হ'ব লাগিব, 8। ইয়াৰ এনচাৰ হ'ব 8, কিন্তু 9টো নহয়, কাৰণ 9টো ডাঙৰ সংখ্যা হয় কিন্তু ছিংগল ওৱান ডিজিট হয়, কিন্তু 9টো অযুগ্ম হয়। গতিকে আমাৰ কুৱেশ্যনটো আছিলে যুগ্ম সংখ্যা, চ' যুগ্ম সংখ্যা হ'লে ইয়াৰ এনচাৰ হৈ যাব 8। এতিয়া আহিছোঁ 7 নম্বৰ কুৱেশ্যনলৈ। 7 নম্বৰ কুৱেশ্যনটো দি আছে যে 2,0,4ৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো কি হ'ব পাৰে, মানে 3 ডিজিট হ'ব, মানে 3টা অংকৰে গঠিত হ'ব, তাৰ ভিতৰত আটাইতকৈ সৰু সংখ্যাটো কি হ'ব। সৰু সংখ্যাটো ইয়াত 4টা যদি অপশ্যন দিয়া আছে, মই 4টা অপশ্যন দিছোঁ যে 204, 042, 240 আৰু 420 দিয়া আছে, কিন্তু ইয়াৰ এনচাৰ কোনটো হ'ব? ইয়াত চব ইয়াৰ এনচাৰটো ইয়াত 042 3টা অংকৰে গঠিত হয়, কিন্তু এইটো সকলোতকৈ সৰু নহয়, কাৰণ কিবা এটা সংখ্যাৰ আগত যদি 0 হয় ইয়াৰ ভেলু লেছ হয়, মানে ইয়াৰ মূল্য নাথাকে, মানে হৈ গ'ল ইয়াত 42, গতিকে 42টো 3টা অংকৰে গঠিত হয়। চ' ইয়াৰ এনচাৰ হৈ যাব 204, গতিকে 204টো হৈ যাব 3টা এই 204ৰে গঠিত আটাইতকৈ সৰু সংখ্যা। আজি আহিছোঁ শেষৰ কুৱেশ্যনটোলৈ। শেষৰ কুৱেশ্যনটো মানে 8 নম্বৰ কুৱেশ্যনটো দিয়া আছে ইয়াত, প্ৰথম 4টা যুগ্ম সংখ্যাৰ যোগফল, প্ৰথম চাৰিটা যুগ্ম সংখ্যাৰ যোগফল উলিয়াব লাগে। চ' যুগ্ম সংখ্যাটো আমি জানো ষ্টাৰ্ট হয় কেই কোনটো সংখ্যাৰ পৰা ষ্টাৰ্ট হয়। প্ৰথম 4টা যুগ্ম সংখ্যা আমি যদি লওঁ, 2+4+6+8, আমি আৰু ল'ব পাৰোঁ 8, 10, 12, 14, 16, 18 এনেকৈ গৈ থাকিব পাৰোঁ, কিন্তু দিছে আমাক প্ৰথম 4টা সংখ্যাৰ যোগফল। চ' প্ৰথম 4টা সংখ্যাৰ যোগফল হ'ব 2 আৰু 4 6 হৈ যায়, 6 6 12, 6 6 12 হ'ল, 12ৰ লগত 8 যদি যোগ কৰোঁ হৈ যাব 20, তাৰ মানে ইয়াৰ এনচাৰ হৈ গ'ল 20। ধন্যবাদ জনাইছোঁ আমাৰ ভিডিঅ'টো চোৱাৰ কাৰণে, আৰু আকৌ লগ পাম নেক্সট এটা ভিডিঅ'ত। ধন্যবাদ।